Hey guys, welcome to Education for You and welcome to a new class. So, aji ami day 3 alosona korim yate Assam direct recruitment or kisman mix GK. So, ami series already start koriso. Duta class loa hoise. Ji hokale swanai sai lobo class 1 আৰু class 2 মানে day 1 day 2 class. So, আজি day 3 আমি আৰু কিছুমান important questions discuss কৰিম যিবোৰ অতি বেছি গুৰুত্বপূৰ্ণ বিভিন্ন পৰীক্ষাত repeatedly সুধা প্ৰশ্ন হয় and these are most common questions যিবোৰ আহাৰ chance আছে. So, let's start the class. প্ৰথম প্ৰশ্নটো হৈছে what is the chemical symbol of gold? Okay, gold বা সোণৰ ৰাসায়নিক প্ৰতীক কি ইয়াতে প্ৰশ্নটো এইটো হৈছে অপচন কেইটা দিয়া আছে A U A G A L আৰু A M. So chemical symbol of gold will be, what is the answer? Answer is A2. Number A2. A U বুলি কোৱা হয় সোণৰ যেটো ৰাসায়নিক প্ৰতীক আৰু এইটো আপোনাৰ লেটিন ভাষাৰ মানে A U R U M অৰম এই লেটিনৰ সোণৰ নামটো অৰম বুলি কোৱা হয় তাৰ পৰা লোৱা হৈছে আৰু গোল্ড বা সোণৰ যদি আপোনাৰ এটমিক নাম্বাৰ বা পাৰমাণবিক সংখ্যা কথা কেতিয়াবা আহিব পাৰে সো এটমিক নম্বৰটো জানি থলে ভাল এটা হৈছে 79. Okay, next question. Paris is situated on the bank of which river? Paris কোনখন নদীৰ পাৰত অৱস্থিত? So Paris চহৰ কোনখন নদীৰ পাৰত অৱস্থিত? অপচন কেইটা চাই লওক Thames, Danube, Seine আৰু Mississippi. ইয়াৰে কোনখন নদীৰ পাৰত Paris চহৰ অৱস্থিত? তো Paris তো আপোনালোকে জানে কিহৰ বাবে বিখ্যাত আইফেল টাৱাৰৰ কাৰণে বিখ্যাত তো Paris চহৰ অৱস্থিত হয় এটো Seine বুলি নদীৰ পাৰত অৱস্থিত Largest living animal in the world. পৃথিৱীৰ সকলোতকৈ ডাঙৰ জীৱিত প্ৰাণীবিধৰ নাম কি? So পৃথিৱীৰ সকলোতকৈ ডাঙৰ জীৱিত প্ৰাণীবিধৰ নাম অপচন দিয়া আছে মাউন্টেন লায়ন, shark, blue whale আৰু gorilla. ইয়াৰে কোনটো correct answer হ'ব? So the largest living animal in the world is হ'ব এইটো হৈছে answer blue whale. এণ্টাৰ্কটিকাত মহাদেশত থকা blue whale বিলাক হৈছে পৃথিৱীৰ সকলোতকৈ ডাঙৰ জীৱিত প্ৰাণী Syria দেশৰ ৰাজধানী কি? তো Syria এখন কন্ট্ৰভাৰ্চিয়েল দেশ হয় ইয়াত মানে আপোনাৰ ISIS ৰ জন্ম ISIS ৰ যেটো আতংকবাদী সংগঠন ইয়াতে হয় জন্ম Syriaত সো Syriaখন এখন মানে আতংকবাদৰ কাৰণে বা সন্ত্ৰাসবাদৰ কাৰণে বিখ্যাত এখন দেশ তো ইয়াৰে ওপৰত নিউজ প্ৰায় চৰ্চা হৈ থাকে তো আহিব পাৰে ইয়াৰে ক্যাপিটালৰ কথা কিবা সুধিব পাৰে অলৰেডি সুধা হৈছে বিভিন্ন পৰীক্ষাত তো সিৰিয়াৰ ক্যাপিটাল কি জেৰুজালেম দামাস্কাস আবু ধাবি আৰু দুবাই একেটা হৈছে অপচন সো what will be the correct answer will be ইয়াৰে কোনটো হ'ব answer হ'ব number 4 ইট ইজ দামাস্কাস ওকে দামাস্কাস হৈছে মানে সিৰিয়াৰ দেশৰ ৰাজধানী আৰু সিৰিয়া দেশখনত প্ৰায় 24 মিলিয়ন মানুহে বসবাস কৰে আৰু ইয়াৰ যদি আপোনাৰ কেতিয়াবা কারেন্সিটো সুধে যে সিৰিয়াৰ কারেন্সি কি হয় কারেন্সিটো পাউন্ড হয় ওকে সিৰিয়ান পাউন্ড বুলি তেওঁলোকে ব্যৱহাৰ কৰে সিৰিয়ান পাউন্ড নেক্সট বাংলাদেশৰ কারেন্সি আমিতো জানো বাংলাদেশৰ মুদ্ৰাটো কি হয় টাকা ভাত ৰূপী ৰুপিয়া সো বাংলাদেশৰ মুদ্ৰা হৈছে টাকা Man Eaters of Kumaon গ্ৰন্থখনৰ লিখক কোন ওকে author of the book Man Eaters of Kumaon Rudyard Kipling Jim Corbett Ruskin Bond আৰু আব্দুল কালাম আজাদ ইয়াৰে কোনটো হ'ব কারেক্ট আনসার Man Eaters of Kumaon নামৰ গ্ৰন্থখন কোনে লিখিছিলে সো Man Eaters of Kumaon এখন জিম কৰবেটে লিখিছিলে এন্ড এইখন ষ্টৰী বুক হয় সাধু কথাৰ কিতাপ and almost 10 stories ইয়াতে include আছে আৰু এই 10টা story 10 গৰাকী হিমালয়ান ৰিজনৰ 10 গৰাকী বেলেগ মানে ম্যান ইটাৰ নৰখাদকৰ বিষয়ে ইয়াতে 10টা story তেও লিখিছে মেবি ইন্টাৰেষ্টিং হ'ব কিতাপখন মই পঢ়া নাই আপোনালোকে যদি কোনবাই পঢ়িছে কমেন্ট সেকশনত জনাব পাৰে Which canal connect Antarctic Ocean with Pacific Ocean Antarctic মহাসাগৰৰ লগত Pacific মানে মহাসাগৰৰ আপোনাৰ লগলগোৱা নলাটোৰ নাম কি Suez Canal Kiel Canal English Canal Panama Canal তো Antarctic আৰু Pacific এই দুখনক
কোনটো কেনেলে লগ লগাইছে আৰু ইয়াৰে শুদ্ধ উত্তৰ হ'ব এটো পানামা কেনেলে লগ লগাইছে ওকে জলদাপাৰা সেঞ্চুৰী কোড আছে জলদাপাৰা ওয়াইল্ড লাইফ সেঞ্চুৰী সিকিম ঝাৰখণ্ড আৰু ওয়েস্ট বেঙ্গল বিহাৰ সো সিকিম ঝাৰখণ্ড ওয়েস্ট বেঙ্গল বিহাৰৰ কোনটো কাৰেক্ট আনসাৰ হ'ব জলদাপাৰা ওয়াইল্ড লাইফ সেঞ্চুৰী খন আপোনাৰ আছে ওয়েস্ট বেঙ্গলত অবা পশ্চিম বংগত অৱস্থিত নেক্সট which Indian state has the longest coastline ভাৰতৰ কোনখন ৰাজ্যৰ সকলোতকৈ দীঘল উপকূল ৰেখা আছে ওকে সকলোতকৈ দীঘল উপকূল ৰেখা ওয়েস্ট বেঙ্গল আন্ধ্ৰ প্ৰদেশ গুজৰাট আৰু আসাম ইয়াৰে কাৰেক্ট আনসাৰ কি হ'ব তো সকলোতকৈ দীঘল লংগেষ্ট কোস্ট লাইন আপোনাৰ গুজৰাটত আছে ওকে আৰু ইয়াৰে দিকটো প্ৰায় 1600 কিলোমিটাৰ হয় নেক্সট ৰোভাৰ্স কাপ কি কোনটো স্পৰ্টছৰ হৈছে associate হয় জড়িত হয় হকি ফুটবল ক্ৰিকেট বেডমিন্টন সো ৰোভাৰ্স কাপ ইজ associated with ফুটবলৰ সৈতে জড়িত আৰু এই ৰোভাৰ্স কাপটো দিয়া কোনে ষ্টাৰ্ট কৰিছিলে ওয়েস্টাৰ্ণ ইণ্ডিয়া ফুটবল এছ'চিয়েচনে এই কাপটো দিছিলে আৰু ফুটবলৰ মানে সবচে ডাং মানে হাইয়েষ্ট মানে প্ৰিভিলেজ থকা কাপটো হৈছে ডুৰান্ড কাপ তো তাৰে পিছতে সেকেন্ড পজিশন আছে ৰোভাৰ্স কাপ দেন লক্ষদ্বীপৰ ক্যাপিটাল কি হয় লক্ষদ্বীপ আমাৰ ভাৰতৰ এখন কি হয় ইউনিয়ন টেৰিটৰি বা কেন্দ্ৰীয় শাসিত অঞ্চল হয় ইয়াৰে ৰাজধানী আপোনাক সুধিব পাৰে লক্ষদ্বীপৰ ৰাজধানী কি অপচন কেইটা চাই লওক সিলভাসা কোজিকোড়ে কাভাৰাতি আৰু পুডুচেৰী ইয়াৰে কোনটো কাৰেক্ট আনসাৰ হ'ব ক্যাপিটাল অফ লক্ষদ্বীপ ইজ answer is number C Kavarati okay Kavarati is the correct answer Boikal Lake is situated in Boikal হ্ৰদ ক'ত অৱস্থিত এটো বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় সোশ্যাল সায়েন্সৰ এটা কোৱেশ্চন প্ৰায় আমি স্কুলত পঢ়া দিনত প্ৰায় এটো ওপৰত প্ৰায় প্ৰশ্ন আমি দেখিছিলো সো বৈকাল হ্ৰদ ক'ত অৱস্থিত ৰাছিয়া সাউথ আফ্ৰিকা সুইজাৰল্যান্ড ইউক্ৰেইন ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব আনসাৰ হৈছে ৰাছিয়াৰ সাইবেৰিয়াত আছে এই হ্ৰদটো আৰু ইয়াক ওয়াৰ্ল্ডৰ পৃথিৱীৰ ভিতৰত সবচে ওল্ডেষ্ট বা পৌৰাণিক আৰু ডিপেষ্ট মানে গভীৰ সবচে পৌৰাণিক আৰু সবচে গভীৰ ফ্ৰেশ ওয়াটাৰ লেক বুলি কোৱা হয় আৰু ইয়াৰ যেটো গভীৰতা এটো 1637 মানে মিটাৰ গভীৰত এই হ্ৰদ গভীৰলৈকে এই হ্ৰদটো অৱস্থিত নেক্সট চন্দ্ৰগুপ্ত টুৰ আন এটা নাম কি মানে চন্দ্ৰগুপ্ত টু কি নামেৰে বিখ্যাত হয় অপচন চাই লওক অশোকা সমুদ্ৰগুপ্ত বিক্ৰমাদিত্য none of this তো চন্দ্ৰগুপ্ত টু পপুলাৰলি কি নামেৰে জনা যায় বিক্ৰমাদিত্য নামেৰে জনা যায় নেক্সট কোৱেশ্চন মুগল সকলৰ হে সম্ৰাট লাষ্ট মুগল কিং কোন হয় ঔৰংজেব ইলতুৎমিছ গিয়াসউদ্দিন বাহাদুৰ শাহ জাফৰ 2 and answer is number D Bahadur Shah Zafar II তেওঁ হৈছে লাষ্ট মুগল কিং নিউয়ৰ্ক ষ্টক এক্সচেঞ্জ NYS যেটো শৰ্ট ফৰ্মত লিখা হয় এটো ক'ত আছে হোৱাইট হাউস এডাম ব্ৰিজ ৱাল ষ্ট্ৰীট আৰু হলিউড ইয়াৰে কোনটো কাৰেক্ট আনসাৰ হ'ব and answer হৈছে ৱাল ষ্ট্ৰীট ওকে সো নিউয়ৰ্ক চহৰৰ ৱাল ষ্ট্ৰীটত আছে নিউয়ৰ্ক ষ্টক এক্সচেঞ্জ and এটো এষ্টাবলিশ দিলে 1792 চনত okay so these are some questions important হয় যদি আপোনালোকে ভিডিওটো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব আৰু পিডিএফ যদি লাগে তেতিয়াহলে টেলিগ্ৰাম চেনেল জয়েন কৰিব টেলিগ্ৰাম চেনেলৰ লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে আৰু আপোনালোকৰ যদি কিবা স্পেশাল ডিমান্ড আছে কমেন্ট সেকশনত কমেন্ট কৰি জনাব আৰু ভিডিওটো চাই কেনেকুৱা পালে হেতু কবলৈ নাপাহৰিব থ্যাংক ইউ